চহৰ অঞ্চলত প্ৰশাসনৰ হাতোৰা। মই বৰ্তমান উপস্থিত আছোঁ ঢেকীয়াজুলিৰ বৰচলা সমষ্টিৰ চিতলমাৰী 3 নম্বৰ গাঁওখনত। প্ৰশাসনৰ ইয়াত উচ্ছেদ অভিযান আৰম্ভ হৈছে, কিছু সময় আগৰ পৰা আৰম্ভ হৈছে উচ্ছেদ অভিযান। মোৰ সতীৰ্থ আছে, সতীৰ্থ দেখাব। 1000 বিঘা কৃষিভূমি, যি কৃষিভূমি বেদখল আছিলে, সেই বেদখল সকলক উচ্ছেদ কৰা হৈছে। 299টাকৈ পৰিয়াল উচ্ছেদ হৈছে। হাজাৰ হাজাৰ প্ৰশাসনৰ লোক আজি উপস্থিত আছে, কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহ'বৰ বাবে। ইয়াত আপোনালোকে দেখিছে বৰ্তমান ইয়াৰ উচ্ছেদ চলাই থকা হৈছে, আৰক্ষী প্ৰশাসন সষ্টম হৈ আছে, হাজাৰ হাজাৰ আৰক্ষী বাহিনী আহি ইয়াতে উপস্থিত হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহয়। 299টাকৈ পৰিয়াল আজি উচ্ছেদ কৰা হৈছে, যিসমূহ 1000কৈ বিঘা ভূমি ইয়াতে বেদখল কৰা হৈছে, বেদখল হৈছিলে, বেদখল ভূমি আজি বেদখল উচ্ছেদ কৰা হৈছে। আৰু লগতে এই উচ্ছেদিত 1000 বিঘা যি ভূমি আছে, সেই ভূমিত সৌৰ শক্তি প্ৰকল্প নিৰ্মাণ হ'ব বুলিও জানিব পৰা গৈছে। আপোনালোকে দেখিছে যে ইয়াত বৰ্তমান 20খনকৈ জে চি বি, 15খন ট্ৰেক্টৰ আৰু 8খনকৈ বলেৰো পিকআপ গাড়ীয়ে আজি এই উচ্ছেদ অভিযান। এটা কথা ক'ব লাগিব যে যিসকল ইয়াৰে বেদখলকাৰী আছিলে, সেই বেদখলকাৰী 80% লোক ইতিমধ্যে ইয়াৰ পৰা নিজাকৈ আঁতৰি গৈছে। আৰু যিসমূহ ঘৰ আছিলে ইয়াতে, যিসমূহ অবৈধভাৱে নিৰ্মাণ কৰি যি ঘৰসমূহ বনাইছিলে, সেই এৰি থৈ যোৱা ঘৰসমূহ বৰ্তমান উচ্ছেদ চলোৱাৰ লগতে আৰু যিসকল লোক এতিয়াও বৰ্তমানেও আঁতৰি যোৱা নাই, সেইসকলেও উচ্ছেদ চলোৱা হৈছে। 20খনকৈ জে চি বি মই দেখাই আছোঁ ইয়াৰ ঢেকীয়াজুলিৰ চিতলমাৰীৰ পৰা। চিতলমাৰীত আপোনালোকে দেখিছে প্ৰশাসনৰ লোক আহি ইয়াত উপস্থিত হৈছে, বিভিন্ন প্ৰান্ত, শোণিতপুৰ জিলাৰ যি আৰক্ষী প্ৰশাসন আছে, আৰক্ষী প্ৰশাসন আহি ইয়াত উপস্থিত হৈছে। কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ ঘটনা সৃষ্টি নহয় সেইকাৰণে ইয়াত আহি আজি উপস্থিত হৈছে। আৰু লগতে ইয়াত দেখিছে আপোনালোকে জে চি বি দি পেলাই বৰ্তমান ইয়াতে উচ্ছেদ চলোৱা হৈছে। ইয়াতে 20খনকৈ জে চি বি আজি ইয়াত প্ৰশাসনৰ লোক, লগতে উচ্চ পৰ্যায়ৰ লোকসকলৰ বিষয়াসকলো ইয়াতে উপস্থিত আছে। মোৰ সতীৰ্থ দেখাই আছে ইয়াতে। ইয়াতে উচ্চ পৰ্যায়ৰ এজন বিষয়া আছে আৰু তেখেতৰ লগত আমি কিছুমান কথা জানিবলৈ চেষ্টা কৰিম। বা তেওঁলোকে ঘৰ দুৱাৰ বনাইছে, এইখিনি আমি ইয়াতে উচ্ছেদ কৰিম আজি সম্পূৰ্ণভাৱে। আজি কিমান সংখ্যক লোক আহিছিলে ইয়াতে, মানে কিমান ঘৰ আপোনালোকে উচ্ছেদ কৰিব? নাই, ঘৰ হিচাপে এইটো আমি একজেক্টলি মণ্ডলৰ ওচৰত, ঘৰ মেজিষ্ট্ৰেটৰ ওচৰত আছে ঘৰ ভাড়াটো, আমাৰ পুলিচৰ লগত নাই। আমি তেওঁলোকক চিকিউৰিটি দিছোঁ আৰু আমি এইটো একশ্যনত নামিছোঁ। সম্পূৰ্ণ নিৰাপত্তা প্ৰদান কৰা হৈছে, ইয়াত কোনো দিগদাৰ নাই। আমি কোনো কাৰো পৰা বাধা পোৱা নাই এতিয়ালৈকে, আমাৰ নিজৰ কাম আমি নিজে কৰি গৈ আছোঁ। নিশ্চয়কৈ কোনো ধৰণৰ বাধা এতিয়ালৈকে আৰক্ষীয়ে পোৱা নাই। তেওঁলোকে যিসমূহ নিজৰ কাম, সেই কামখিনি সুচাৰুৰূপে চলাই নিব বুলি তেওঁলোকে জানিবলৈ দিছে। পৰৱৰ্তী পৰ্যায়ত আমি আকৌ আপোনালোকক অসম লাইভ 24 যিসকল দৰ্শক দেখুৱাই থাকিবলৈ চেষ্টা কৰিম।